তো নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ ডিজেট ব্লগলৈ। আজি আমি ইভিনিং চাইকেল ৰাইড এটা কৰিবলৈ আমাৰ শিৱসাগৰ জয়সাগৰ পাৰলৈ গৈ আছোঁ। তো ভিডিঅ'টো চাই থাকক। মোৰ লগত আৰু 3জন ফ্ৰেণ্ড আছে, চাই থাকক। তুমি মোৰ মন জোছনা হৃদয়ৰ হাসনা এতিয়া আহি পেলাই জয়মতী উদ্যান পালোহি। আৰু আগলৈ গৈ আছোঁ চাই। এতিয়া আমি আহি পাইছোঁ একুৱা পাৰ্ক। 2000 years later. তো গাইছ, এতিয়া আমি স্বৰ্গদেউ ৰুদ্ৰসিংহ উদ্যানৰ ভিতৰত আহিছোঁ। উদ্যানৰ ভিতৰত ঘন চাই থাকক, দেখাম আপোনালোকক। তো বন্ধুসকল, এতিয়া আমি ঘনশ্যাম ঘৰৰ সন্মুখত আছোঁ। এয়া চাব পাৰিছে, একদম ওচৰত সন্ধিয়া হৈছে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, নতুন জেগাৰ লগত। টিল দেন টাটা, বাই বাই।